কেতিয়াবা আপোনালোকৰ এনেকুৱা ধৰণৰ ঠাইবিলাকলৈ আহিবলৈ মন নাযায় নে? আৰু এই কৰোণা লকডাউন কৰি ঘৰতে বহি বহি যদি আপোনালোকে বৰিং হৈ গৈছে আৰু নিজকে যদি অলপ ৰিফ্ৰেছ কৰিব বিচাৰে তেন্তে আপোনালোকে আহিব পাৰে ছেকেণ্ড মীমাংসী এডভেঞ্চাৰ্ছ ফেষ্টিভেল 2021লৈকে। আৰু যিটো ফেষ্টিভেল অনুষ্ঠিত হ'ব 13 ডিচেম্বৰৰ পৰা 18 ডিচেম্বৰলৈকে এৱিমং চিমচাং 0.0 কেম্পেইনিং চাইট নাঙল বিব্ৰা চাউথ গাৰো হিলছ মেঘালয়ত। আৰু ইয়াত আপোনালোকে 13টা বিভিন্ন ধৰণৰ এক্টিভিটিছত মানে ভাগ ল'ব পাৰিব। 1 নম্বৰতে নাইট কেম্পিং কৰিব পাৰিব আপোনালোকে এৱিমং 0.0 চিমচাং নদীৰ পাৰত, মানে সেইটো মানে নাইট কেম্পিং কৰিব পৰা ব্যৱস্থা কৰিব আৰু তাতে আপোনালোকে সেইখিনি কৰিব পাৰিব। 2য়তে অফ ৰোড চাইট চিং কৰিব পাৰিব আৰু ইয়াৰ জৰিয়তে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ গাৰো হিলছৰ মানে সৌন্দৰ্যবিলাক আপোনালোকে উপভোগ কৰিব পাৰিব। গাৰো হিলছৰ কিছুমান মানে এনেকুৱা ঠাই আছে যিবিলাক ঠাইলৈ মানে বহুতে যোৱা নাই, সেইবিলাক ঠাই আপোনালোকে অফ ৰোড চাইট চিঙৰ জৰিয়তে চাব পাৰিব। 3 নম্বৰতে হাইকিং আৰু ট্ৰেকিঙৰ জৰিয়তে আপোনালোকে মানে গাৰো হিলছত লুকাই থকা কিছুমান সৌন্দৰ্য উপভোগ কৰিব পাৰিব। আৰু তাত মানে কিছুমান নেচাৰেল চুইমিং পুল আছে, তো সেই চুইমিং পুলবিলাকতো আপোনালোকে গা ধুব পাৰিব আৰু মানে এক বেলেগ ধৰণৰ এটা অভিজ্ঞতা ল'ব পাৰিব আপোনালোকে তাত। 4 নম্বৰতে আপোনালোকে পেৰাগ্লাইডিং আৰু পেৰামটৰিং কৰিব পাৰিব আৰু পেৰাগ্লাইডিং আৰু পেৰামটৰিঙৰ জৰিয়তে আপোনালোকে চিটমাং পাৰ্ক, বালপাক্ৰাম নেশ্যনেল পাৰ্ক আৰু নকৰেক মাউণ্টেইন ৰেঞ্জৰ এৰিয়েল ভিউ মানে চাব পাৰিব ওপৰৰ পৰা ধুনীয়াকৈ। 5 নম্বৰতে আপোনালোকে ইয়াতে জিপ লাইনিং কৰিব পাৰিব আৰু জিপ লাইনিঙৰ মানে সেই অভিজ্ঞতা ল'ব পাৰিব ধুনীয়াকৈ। 6 নম্বৰতে এনে ধৰক মোবাইলত ফ্ৰী ফায়াৰ বা পাবজি বহুত খেলি পাইছে আপোনালোকে, কিন্তু ইয়াতে আপোনালোকে ৰিয়েল লাইফত পাবজি ফ্ৰী ফায়াৰ মানে খেলিব পাৰিব। ইয়াতে পেইনবল শ্বুটিঙৰ ব্যৱস্থা কৰিছে, তো গতিকে আপোনাৰ পৰিয়ালৰ লগত বা কোনোবা যদি বন্ধু বান্ধৱৰ লগত আহে তো আপোনালোকে ধুনীয়াকৈ ইয়াতে পেইনবল শ্বুটিং খেলিব পাৰিব। 7 নম্বৰ আপোনালোকে চিমচাং নদীত ৰিভাৰ ৰাফটিঙো মানে কৰিব পাৰিব, সেইটো এটা নতুন অভিজ্ঞতা ল'ব পাৰিব ৰিভাৰ ৰাফটিঙৰ। 8 নম্বৰ আপোনালোকে অফ ৰোড চাইকেলিঙো কৰিব পাৰিব আৰু মানে বেলেগ ধৰণৰ এটা অভিজ্ঞতা ল'ব পাৰিব ইয়াতে অফ ৰোড চাইকেলিঙৰ। এনেই সাধাৰণতে আমি প্লেইন ৰাস্তাতে চাইকেল চলাই থাকোঁ, গতিকে ইয়াতে অলপ অফ ৰোডিং কৰিব পাৰিব আৰু, গতিকে আহিব পাৰে ধুনীয়াকৈ। 9 নম্বৰতে আপোনালোকে চিমচাং নদীত ৰিভাৰ ৰাফটিং কৰাৰ লগতে পেডেল বোটিং, স্পীড বোটিং আৰু ট্ৰেডিশ্যনেল বোটিঙো কৰিব পাৰিব, গতিকে মানে বেলেগ বেলেগ অভিজ্ঞতা ল'ব পাৰিব ইয়াতে আপোনালোকে আহিলে, তো আহিব আপোনালোকে ভাল পাব ইয়ালৈ আহি। 10 নম্বৰ আপোনালোকৰ যিবিলাকে মানে মাছ ধৰি ভাল পায়, মাছ মাৰি ভাল পায়, বৰশীৰে হওক বা যেনেকৈ নহওক, তো তেওঁলোকৰ কাৰণে ফিছিঙৰো মানে সুবিধা ৰাখিছে তাতে, তো আপোনালোকে তাত মানে সেই ফিছিঙৰ অভিজ্ঞতাও ল'ব পাৰিব। ইয়াৰ পিছতে মানে গাৰো কালচাৰ ফটো চেণ্টাৰ থাকিব, য'ত আপোনালোকে গাৰো ট্ৰেডিশ্যনেল ড্ৰেছবিলাক পিন্ধি ফটো উঠিব পাৰিব আৰু মানে ঘৰলৈ আহি মানে মানুহক দেখুৱাব পাৰিব যে এনেকুৱা ধৰণৰ এটা ফেষ্টিভেললৈ আপোনালোকে গৈছিল। 12 নম্বৰত আপোনালোকে সেই মুম্বাই গোৱাত যে সাগৰৰ পাৰত ভলীবল খেলে, তো সেই অভিজ্ঞতা আপোনালোকে এই ফেষ্টিভেলতে ল'ব পাৰিব। ইয়াতে চিমচাং নদীৰ পাৰত মানে ভলীবল খেলিব পৰা সেনেকুৱা সুবিধা কৰি ৰাখিছে, গতিকে তাত আপোনালোকে ভলীবলো খেলিব পাৰিব আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত। আৰু 13 নম্বৰ স্পেচিয়েল কালচাৰেল প্ৰগ্ৰাম মানে তাত অনুষ্ঠিত কৰা হ'ব, যিটো 14 ডিচেম্বৰৰ দিনাখন অনুষ্ঠিত হ'ব। তাত অৰুণাচল প্ৰদেশ, নাগালেণ্ড, পাঞ্জাব, তেলেংগানা আৰু লোকেল কিছুমান মানে সাংস্কৃতিক গ্ৰুপে ভাগ ল'ব, গতিকে আপোনালোকে যদি অলপ বেলেগতকৈ বেলেগ ধৰণৰ অভিজ্ঞতা ল'ব বিচাৰে তেতিয়াহ'লে এই ফেষ্টিভেললৈকে আপোনালোকে আহিব পাৰে। আৰু এই ফেষ্টিভেললৈকে আপোনালোকে কেনেধৰণে আহিব বা কিমান টকা খৰচ হ'ব বা কেনেধৰণে বুকিং কৰিব সকলোখিনি জানিবৰ কাৰণে স্ক্ৰীণত আহি থকা এই ফোন নম্বৰকেইটাত আপোনালোকে যোগাযোগ কৰিব পাৰিব। আৰু এই গোটেই অনুষ্ঠানটো অৰ্গেনাইজ কৰিব নাঙল বিব্ৰা টুৰিজিম ছ'চাইটিয়ে।